এয়া নাটক নহয় বাস্তব। থিয়েটাৰত কিছুমান এনেকুৱা ঘটনা ঘটি থাকে যিবোৰ ঘটনা থিয়েটাৰৰ মানুহখিনি আমি সকলোৱে জানো, কিন্তু বাহিৰা মানুহে গম নাপায়। তেওঁ এজন এনেকুৱা লম্পট, তেওঁ এজন চৰিত্ৰহীন বুলি ক'ব পাৰি। ব্ৰহ্মমণৰ গ্ৰীণ ৰুম আজি সুষম বঞ্চনাৰ থলী। চকুলো টুকি টুকি মঞ্চ এৰিছে ইগৰাকীৰ পিছত আনগৰাকী অভিনেত্ৰীয়ে। গাঁতগৰাক প্ৰযোজক, নাট্যকাৰ, তাৰকা অভিনেতা ডক্টৰ কুমুদ দাসৰ সৈতে সিদ্ধান্ত আজি নিশা 7:55।